যোৱাকালিত সংঘটিত হোৱা যিটো অনুষ্কা শইকীয়াৰ যি মৃত্যুৰ ঘটনা, সেই ঘটনাক আজি যিহেতু মাতৃয়ে কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে। মাতৃগৰাকীয়ে প্ৰথমতে স্পষ্ট কৰিছে যে এয়া আত্মহত্যাৰ ঘটনা, কোনো কাৰণত হ'ব নোৱাৰে, এয়া হত্যা। মোৰ ছোৱালীজনী কোনোদিনে আত্মহত্যা নকৰে, এইটো এটা মাৰ্ডাৰ হয়। তাইৰ যিটো মৃত্যু হৈছে, সেই মৃত্যুটো সম্পূৰ্ণ এটা মানে মাৰ্ডাৰ হয়। কাম কৰা মহিলা হিচাপে আছিল সেই জুনু বৰা আৰু ঘৰৰ গৰাকী ৰমেশ ভৰালী, যিগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তা এগৰাকী। তেখেতলৈকে আছিলে আঙুলি টুৱাইছে এগৰাকী মাতৃয়ে। তেওঁ কান্দি কান্দি এটা কথা কৈছে যে প্ৰত্যেক দিনে আচলতে যেতিয়া তেওঁ জীয়াৰী অনুষ্কা শইকীয়া যেতিয়া ৰুমত আহে, তেওঁ আহি দৰ্জাত টোকৰ দিয়ে। ৰাতি দৰ্জা নকৰে বুলি কৈছে, মাইনা আহুলি নেকি, ভাত খালে নে নাই সোধে। আৰু সেই আচৰণখিনি আচলতে এজন তেওঁৰ অভিভাৱক স্বৰূপ আচলতে আচৰণ নাছিল, সেয়া আচৰণ আছিল কিছু তেওঁৰ মতলব আচলতে বেয়া আছিল, তেনেধৰণৰ এটা ইংগিত যিহেতু তেওঁ পাই আছিল মাতৃগৰাকীক। তেওঁ ফোনত প্ৰায় অনুষ্কা শইকীয়াই কৈ আছিল যে এনেধৰণৰ ব্যৱহাৰ কৰে এগৰাকী মানুহে, আৰু মাতৃগৰাকীয়ে তাক বুজাইছিল যে মই তাইক বুজাইছিলোঁ পিতৃ হিচাপে তোমাক খবৰ লয়, তুমি সেইটো বেয়াকৈ নাভাবিব খুজিছিলোঁ, কিন্তু ছোৱালীয়ে নিজে অনুভৱ কৰে নহয়। তেওঁ হয়তো তেওঁ আমাৰ দৰে আছে, আমি যিহেতু দূৰত থাকোঁ মাক দেউতাক হিচাপে, তেওঁ অভিভাৱক হিচাপে হয়তো তেওঁ তোক সুধিছে, গতিকে সেয়াত আচলতে কোনো বেয়া পাব লগা নাই। কিন্তু অনুষ্কা শইকীয়াই আচলতে গম পাইছিল তেওঁৰ যিখিনি ব্যৱহাৰ কৰিছে, সেই ব্যৱহাৰখিনি আচলতে গম পাইছিল যে সেয়া এজন অভিভাৱকৰ আচলতে ব্যৱহাৰ নহয়। আৰু যিহেতু জুনু বৰা আৰু ঘৰৰ গৰাকীৰ মাজত যি এটা সম্পৰ্কৰ কথা যিহেতু মাতৃগৰাকীয়ে স্পষ্ট কৰিছে, সেই বিষয়ে যিহেতু কোৱা হৈছে যে তেওঁলোকৰ সেই আচৰণসমূহ তেওঁ ভাল পোৱা নাছিল। মোৰ কাম কৰা মানুহজনীৰ লগত তাই মানে ৰুমত সোমোৱা দেখিছোঁ, আৰু মোৰ বিচনাখন এখন বিচনা ভাঙি থৈছে। মোৰ অকণমান সন্দেহ আছে, চি চি কেমেৰা এটা লগাই দিওঁ আৰু মই। তাই মোক দুদিন আগতে এটা কথাই কৈছিলে, মা মই ঘৰ ৰুমটো থাকিব ভাল পোৱা নাই, ঘৰৰ মালিকৰ ব্যৱহাৰ পাতিখিনি অকণমান মই বেয়া দেখিছোঁ। যোৱাকালিৰ দিনটোত বহু সময় ধৰি আচলতে ৰমেশ ভৰালীক আৰক্ষীয়ে সোধপোছ কৰিছিল, আৰু আজিৰ দিনৰ ভাগতো তেওঁলোকক থানালৈ আহিবলৈ কোৱা হৈছে। সম্পূৰ্ণ মাৰ্ডাৰ, মোৰ ভাগৰ মালিক আৰু কাম কৰা বনকৰ্মী এজনীৰ ওপৰত সন্দেহ আছে। ফৰেঞ্চিক ৰিপৰ্ট আৰু চি আই ডি ইনভেষ্টিগেশ্যন কৰিছে, আইনে নিশ্চয় ভাল বিচাৰ কৰিব। অকল মোৰ ছোৱালী নহয়, অসমৰ সন্তান, তাই প্ৰতিভাশালী সন্তান আছিলে। যিহেতু জুনু বৰাক আটক কৰি যিহেতু সোধপোছ কৰি আছে, জুনু বৰাই বহু ক্ষেত্ৰত ৰমেশ ভৰালীৰ কথা কিছু কিছু কৈছে বুলি আমি আৰক্ষী সূত্ৰত প্ৰকাশ পাইছে। আৰু যিহেতু জুনু বৰাৰ মুখত যিহেতু সেই কথাটো ওলাইছে, গতিকে ৰমেশ ভৰালী সেই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ আওতাত আহিব আৰু তাৰপিছতে সকলোখিনি স্পষ্ট হ'ব। মোৰ